কি কম আৰু, কালি ৰাতি যিটো পৰিৱেশ অৱস্থা, তেওঁ আছিলে, হাজবেণ্ডে আছিলে, ছোৱালীজনী আৰু তেওঁ মিছেছে ওচৰৰ মানুহে ঘৰত, মানে 17 তাৰিখৰ পৰা আছে, যোৱাকালি তেওঁ ৰাতি হাজবেণ্ডে ইয়াতে আছিলে, অলপৰ কাৰণে তেওঁ মানে হেৰি নহ'ল আৰু বাচিলে আৰু। মানে 17 তাৰিখৰ যিটো ঘটনা, 17 তাৰিখে যিটো মানে যিটো বতাহ ধুমুহা আহিছিলে, সেই বতাহ ধুমুহাত মানে বহুতখিনি ক্ষতি কৰিলে, মানে এখনো টিংপাতে নাই বা তৰ্জা বেৰা এখনো নাই, মানে মানুহখিনি মানে বহুত মানে বিলয় বিপত্তি হৈছে। আৰু যোৱাকালি যিখিনি বতাহ ধুমুহা আহিছিলে, বৰষুণ আহিছিলে, এই ফটা মানে একো নোহোৱা ঘৰটোতে হাজবেণ্ডে ৰখি আছিলে যোৱাকালি। তো হাজবেণ্ডে ৰখি আছিলে, কিন্তু আৰু বতাহ ধুমুহা অহাৰ পিছত আৰু হাজবেণ্ড ক'ত থাকিব, গুচি গ'ল, অকণমান এইফালে এইটো ঘৰতে আছিলে, তেতিয়া গুচি গ'ল তাৰপিছত সেইফালে। তাৰপিছত আকৌ গোটেই চকী টেবুল গোটেইখিনি তলত মানে বতাহে উৰুৱাই নিলে, চব ৱাল খহি গ'ল, বতাহ ধুমুহাই বহুত ক্ষতি কৰিলে মানে। সেইকাৰণে মোৰ ফালৰ পৰা এটাই অনুৰোধ যে চৰকাৰে যাতে অলপ সহায় সহযোগ আগবঢ়ায় এওঁলোকক, পৰিয়ালটোক। এটা বাচ্চাও আছে, তেওঁ স্কুলৰ মানে এখনো মানে কিতাপো নাই, মানে বতাহ ধুমুহাই গোটেই উৰুৱাই লৈ গ'ল, এখন কিতাপো নাই।